নমস্কাৰ বন্ধুসকল পুনৰ স্বাগতম জনাইছোঁ আমাৰ অন্য এটি ভিডিঅ'লৈ আৰু আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল ৰাহুল অনলাইন টেকনিকেল। তো বন্ধুসকল আজি মই আপোনালোকক ক'বলৈ গৈ আছোঁ আপোনালোকে মিছত ফোনপে'ৰ পৰা কেনেকৈ পে'মেণ্ট কৰি অৰ্ডাৰ বুকিং কৰিব। ঠিক আছে, আপোনালোকে অনলাইন পে'মেণ্ট কেনেকৈ কৰিব মিছত। ঠিক আছে, আপোনালোকে গুগল পে'ৰ পৰা হওক বা নেট বেংকিঙেই হওক বা ফোনপে'ৰ পৰা কেনেকৈ পে'মেণ্ট কৰিব লাগে, কি কৰিব লাগে, তো সেই বিষয়ে মই আজি আপোনালোকে ষ্টেপ বাই ষ্টেপ দেখাই যাম। চ' ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চাব, ক'তো স্কিপ নকৰিব। আৰু ভিডিঅ'টো যদি চাই ভাল লাগে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। লগতে মোৰ চেনেলটো যদি এতিয়ালৈকে আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি পিনে কাষত থকা বেল আইকনটো দবাই অলটো প্ৰেছ কৰি দিব। ঠিক আছে, তো যেতিয়া মই এনেকুৱা ইনফৰ্মেশ্যন ভিডিঅ' দিম বা এনেকুৱা ভিডিঅ' দিম আপোনালোকে পোনপ্ৰথমে চাবলৈ পাব, আপোনাৰ তাত পোনপ্ৰথমে নটিফিকেশ্যন যাব। আৰু আপোনাৰ যদি মিছ'ৰ বিষয়ে যদি কিবা প্ৰব্লেম আছে বা কিবা যদি অসুবিধা হৈছে, আপোনাৰ অৰ্ডাৰ বুকিং কৰাৰ কিবা অসুবিধা হৈছে বা আপুনি এড্ৰেছ বহাব জনা নাই বা আপোনাৰ মিছ' একাউণ্টটো ক্ৰিয়েট কৰিবলৈ ভালদৰে জনা নাই বা আপুনি মিছ' এপছটো আপুনি ডাউনলোড কৰিব ভালকৈ জনা নাই, তো সেই বিষয়ে আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক আপোনালোকে কি অসুবিধা হৈ আছে। আপোনালোকৰ মিছ'ত কিবা অসুবিধা হৈছে নেকি, সেই অসুবিধাটো মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক। তো মই আপোনালোকক সেই বিষয়ত আপোনালোকক মই ভিডিঅ' দিম আৰু আপোনালোকৰ অসুবিধাবিলাক আপোনালোকৰ প্ৰব্লেমবিলাক মই ছল্ভ কৰিবলৈ চেষ্টা কৰিম। ঠিক আছে, আৰু আপোনালোকে ভিডিঅ'টো সেইকাৰণে সম্পূৰ্ণকৈ চাব, ক'তো স্কিপ নকৰিব। আৰু প্লিজ সেইকাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, যিমান পাৰে ভিডিঅ'টো যিমান পাৰে লাইক কৰি দিব, শ্বেয়াৰ কৰি দিয়ক, আপোনালোকৰ লগৰ বন্ধু চবলৈ আপোনালোকে ভিডিঅ'টো পঠিয়াই দিয়ক। আপোনালোকে কেনেকৈ আপোনালোকৰ সেই কামটো আপোনালোকে কৰিব লাগে, আপোনালোকে মিছ'ত কেনেকৈ অনলাইন পে'মেণ্ট কৰিব, কেনেকৈ অনলাইন পে'মেণ্ট কৰি ফোনপে'ৰ পৰা পে'মেণ্ট কৰি আপোনালোকে অৰ্ডাৰ বুকিং কৰিব, তো সেইটো বিষয়ে মই আজি আপোনাক দেখাম। ঠিক আছে, তেন্তে বন্ধুসকল আহকচোন আমি আজিৰ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। বন্ধুসকল আজি মই আপোনালোকক ক'বলৈ গৈ আছোঁ আপোনালোকে মিছ'ত আপোনালোকে অনলাইন পে'মেণ্ট কেনেকৈ কৰিব, ফোনপে'ৰ পৰা কেনেকৈ পে'মেণ্ট কৰি পিনে অৰ্ডাৰ বুকিং কৰিব। ঠিক আছে, তো আপোনালোকে পোনপ্ৰথমে আজিকালি যিহেতু এটা কথা কৈ দিওঁ, আজিকালি যিহেতু চবৰে ফোনপে' গুগল পে' আছে। ঠিক আছে, তো নেট বেংকিং বা চবে অনলাইন বেংকিং কাম ইউজ কৰি আছে। ঠিক আছে, তো কিছুমানৰ ধৰক এতিয়া মিছ'ত কিছুমানে ইউজ কৰিছে মিছ' এপছটো, তেখেতৰ কেছ অন ডেলিভাৰী নট ছাপৰ্টেড দেখাইছে, তেওঁ অনলাইন পে'মেণ্ট কৰি পিনে অৰ্ডাৰ বুকিং কৰিবলগীয়া আছে। যিহেতু মিছ'ত দাম বস্তুৰ প্ৰডাক্টছৰ দাম বহুত কম আৰু খুবেই ভাল। চ' সেইটো ক্ষেত্ৰত আপুনি যদি মিছ'ৰ পৰা এটা প্ৰডাক্ট ল'ব বিচাৰে আপুনি অনলাইন পে'মেণ্ট কৰিব লাগিব। তো অনলাইন পে'মেণ্ট কৰিব আপুনি নাজানে, তো এই ভিডিঅ'টো আপোনালোকে যদি এবাৰ চাই লয় আপোনাৰ নেক্সট আৰু বেলেগ ভিডিঅ' আপোনাৰ চাবলৈ কোনো দৰকাৰ নাথাকিব। ঠিক আছে, আপোনালোকে ভিডিঅ'টো সেইকাৰণে সম্পূৰ্ণকৈ চাই যাব। তো আপোনালোক মই এতিয়া দেখাই গৈছোঁ আপোনালোকে মিছ'ত ফোনপে'ৰ পৰা কেনেকৈ পে'মেণ্ট কৰিব লাগে। ঠিক আছে, আপুনি ভিডিঅ'টো ষ্টেপ বাই ষ্টেপ চাই যাওক। তো মই মিছ' এপ্লিকেশ্যনটো অ'পেন কৰিলোঁ। অ'পেন কৰাৰ পিছত আপোনালোকে যোনটো প্ৰডাক্ট আপোনালোকে অৰ্ডাৰ কৰিব বিচাৰিছে সেই প্ৰডাক্টটো আপোনালোকে চইচ কৰি ল'ব। ঠিক আছে, তো মিছ' এপ্লিকেশ্যনটো অ'পেন কৰাৰ পিছত আপোনালোকে এনেকুৱা এখন ইণ্টাৰফেচ খোল খাব। এনেকুৱা এখন ইণ্টাৰফেচ খোল খোৱাৰ পিছত আপোনালোকে কি কৰিব লাগিব, আপোনালোকে সেই প্ৰডাক্টটো আপোনালোকে চইচ কৰিব যে কোনটো প্ৰডাক্ট আপুনি বুকিং কৰিব, অৰ্ডাৰ কৰিব। ঠিক আছে, তো মই আপোনালোকক মোৰ যিহেতু এটা প্ৰডাক্ট মই চইচ কৰি থোৱা আছিলে, চ' সেই প্ৰডাক্টটো মই এতিয়া আপোনালোকক বুকিং কৰি দেখাই দিম। ঠিক আছে, তো এইটো যে মই আপোনালোকক দেখাই যাম। চ' ভিডিঅ'টো আপোনালোকে ক'তো স্কিপ নকৰিব, সেইকাৰণে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই যাওক। হয়তো কিবা যদি আপোনাৰ ভুল হৈ যাব পাৰে, তো আপোনালোকৰ অসুবিধা হ'ব পাৰে, আপোনাৰ পইচাটো ট্ৰান্সফাৰ নহ'বও পাৰে। ঠিক আছে, তো এতিয়া মই আপোনালোকক দেখাম। তো মই এই প্ৰডাক্টটো মই বুকিং কৰিম। ঠিক আছে, এই প্ৰডাক্টটো মই বুকিং কৰিম। ঠিক আছে, এই প্ৰডাক্টটো তো এতিয়া মই অৰ্ডাৰ কৰিম। তো এইটো অৰ্ডাৰ কৰিব হ'লে ইয়াৰ প্ৰাইচ আছে 218 ৰুপিজ, 218 টকা। ঠিক আছে, তো এতিয়া মই বাই নাওত ক্লিক কৰিম। বাই নাওত ক্লিক কৰাৰ পিছত আপোনালোকে যোনটো প্ৰডাক্ট ল'ব সেই প্ৰডাক্ট এতিয়া বাই নাওত ক্লিক কৰাৰ পিছত আপোনালোকে আছে অল ৰিটাৰ্ণছ আৰু এটা আছে অনলি ৱাৰ্ণিং ডিফাৰেণ্ট ইন আইটেম ৰিটাৰ্ণছ। তো আপোনালোকৰ প্ৰডাক্টটোৰ যদি কিবা মানে যিকোনো ইয়াত অল ৰিটাৰ্ণছ। ঠিক আছে, ইয়াত আপোনাৰ যেনেকুৱা প্ৰডাক্টটো যিয়ে প্ৰব্লেম হওক বা যেনেকুৱাই নহওক, আপুনি প্ৰডাক্টটো এনেও আপোনাৰ ভাল লগা নাই, আপুনি সেইটো ৰিটাৰ্ণ কৰিব বিচাৰিলে, তো সকলোবিলাক ৰিটাৰ্ণ ইয়াত হ'ব যদি আপুনি 218 টকা চইচ কৰে। ঠিক আছে, আৰু যদি ইয়াত আপুনি অনলি ৱাৰ্ণিং ডিফেক্ট আইটেমছ ৰিটাৰ্ণছ, তো আপোনাৰ প্ৰডাক্টটো ধৰক ডিফাৰেণ্ট আহি গ'ল, তো সেইটো প্ৰডাক্টে আপুনি যদি ৰিটাৰ্ণ কৰিব পাৰিব, তো সেইটো ক্ষেত্ৰত আপোনালোকে কি কৰিব লাগিব, আপোনালোকে এইটো যদি চইচ কৰে তো আপোনাৰ ইয়াত 4 টকাৰ এটা ডিছকাউণ্ট হ'ব। ঠিক আছে, তো আপোনালোকে 214 টকাত পাই যাব। তো আপোনালোকৰ খুচি আপোনালোকে পৰা আপোনালোকে অৰ্ডাৰটো বুকিং কৰিব বিচাৰিছে। ঠিক আছে, তো মই এক্সাম্পল হিচাপে ঠিক আছে মই এইটো চিলেক্ট কৰি লৈছোঁ। এইটো চিলেক্ট কৰি পেলাই তাৰপিছত মই এইটো বাই নাওত ক্লিক কৰিছোঁ। বাই নাওত ক্লিক কৰাৰ পিছত এইটো মোৰ এতিয়া ডেলিভাৰী এড্ৰেছ। ঠিক আছে, ইয়াত চাওক মোৰ এড্ৰেছলৈ আহি গ'ল।
তো ইয়াত মোৰ এড্ৰেছত মই যদি চাওঁ ইয়াত মই মোৰ এড্ৰেছ অলৰেডি মোৰ এড কৰি থোৱা আছে ঠিক আছে হ'লেও মই কি কৰিম মই আপোনালোকক সুবিধাৰ্থে মই আকৌ এড্ৰেছটো মই যেটা এটা এড্ৰেছ দি আছে এইটো এড্ৰেছত মই দিব পাৰোঁ তো মই আপোনালোকক দেখাবলৈ মই এটা নিউ এড্ৰেছ ইয়াত এড কৰি দেখাই দিছোঁ ঠিক আছে তো মই এড্ৰেছটো ইয়াত নিউত ক্লিক কৰিলোঁ এড্ৰেছ নিউ এড্ৰেছত তো ইয়াত মোৰ নামটো দি দিছোঁ ঠিক আছে মোৰ নাম দি দিছোঁ তাৰপিছত আহিছে ফোন নাম্বাৰটো দি দিছোঁ তাৰপিছত আহিছে এড্ৰেছ ঠিক আছে মই এড্ৰেছটো মই বহাই দিছোঁ আপোনালোকে ভিডিঅ'টো সেইকাৰণে ভালদৰে চাই যাওক ফটো স্কিপ নকৰিব তাৰপিছত ৰোড নেম এৰিয়া কলনি ঠিক আছে মই ইয়াত দি দিছোঁ আপোনালোকৰ একদম সঠিক যোনটো আপোনাৰ এড্ৰেছটো আপোনালোকে ভালদৰে বহাব নহয়তো আপোনাৰ প্ৰডাক্টটো বেলেগ এড্ৰেছত গুচি যাব তো আপোনাৰ অসুবিধা হ'ব ঠিক আছে তাৰপিছত আহিছে ইয়াত মোৰ পিন কোডটো অলৰেডি মোৰ দিয়াই আছে তাৰপিছত আহিছে ষ্টেট ঠিক আছে ষ্টেটটো আপোনালোকে সিলেক্ট কৰি ল'ব যেহেতু আমাৰ অসম হয় ষ্টেটটো তো মই আসামটো সিলেক্ট কৰি লৈছোঁ আসাম সিলেক্ট কৰি তাৰপিছত ইয়াত আছে নিয়াৰ বাই লোকেশ্যন ঠিক আছে তো নিয়াৰ বাই লোকেশ্যন বা লেণ্ডমাৰ্ক ঠিক আছে তো এইটো আপোনালোকে কি কৰিব আপোনালোকৰ ঘৰৰ ওচৰত কি আছে স্কুল কলেজ কিবা মছ মন্দিৰ যি আছে আপোনালোকে ইয়াত বহাব পাৰে ঠিক আছে মই ইয়াত দি দিছোঁ এইখিনি দিয়াৰ পিছত আমাৰ এড্ৰেছটো গোটেইখিনি হৈ গ'ল ঠিক আছে এতিয়া মই ইয়াত সেভ এড্ৰেছ এণ্ড কণ্টিনিউত ক্লিক কৰি দিছোঁ ইয়াত ক্লিক কৰি দিয়াৰ পিছত এতিয়া আহিছে আমাৰ পেমেণ্ট মেথডটো ঠিক আছে মই এইটো এড্ৰেছ আছিলে এইটো এড্ৰেছ মই এতিয়া দিছিলোঁ তো এইটো মই এতিয়া ডেলিভাৰী টু দিছ এড্ৰেছত ক্লিক কৰিলোঁ ক্লিক কৰাৰ পিছত এতিয়া মোৰ এতিয়া যোনটো পেমেণ্ট মেথডটো আহিব ইয়াত এতিয়া মোৰ পেমেণ্ট ঠিক আছে ইয়াত আহিছে চিলেক্ট পেমেণ্ট মেথড ঠিক আছে তো ইয়াত এতিয়া আপোনালোকে চাওক ইউপিআই গুগল পে ফোন পে আছে ঠিক আছে ৱালেট আছে ডেবিট কাৰ্ড ক্ৰেডিট কাৰ্ড নেট বেংকিং কেছ অন ডেলিভাৰী ঠিক আছে আপোনালোকে যদি কেছ অন ডেলিভাৰী যদি ল'ব বিচাৰে তো আপোনালোকে কেছ অন ডেলিভাৰীটোত ক্লিক কৰিব তো ইয়াত মোক দিয়া ইয়াত লিখা আছে মই কেছ অন ডেলিভাৰী নপৰে যিহেতু মই সেইকাৰণে অনলাইন পে'মেণ্ট কৰিব লাগিব তো মই আপোনালোকক অনলাইন পে'মেণ্ট কৰি দেখাই দিছোঁ ঠিক আছে তো মই ইয়াত ওপৰত যোনটো ইউপিআই গুগল পে ফোন পে অপশ্যনটোত মই ক্লিক কৰিছোঁ তো বন্ধুসকল চাওক ইয়াত গুগল পে ফোন পে ইণ্টাৰ ইউপিআই আইডি ঠিক আছে আপোনালোকে ইয়াত যিকোনো এটা অপশ্যন আপোনালোকে সিলেক্ট কৰি ল'লেই হ'ল ঠিক আছে আপোনালোকে যদি ফোন পে নাই গুগল পেৰ পৰা কৰিব বিচাৰিছে তো গুগল পেটো আপোনালোকে চুজ কৰিব আৰু যদি আপোনালোকৰ ফোন পে আছে ফোন পেৰ পৰা আপোনালোকে যদি কৰিব বিচাৰে তো ফোন পেৰ পৰা বা ইউপিআই আইডিৰ পৰাও কৰিব পাৰে ঠিক আছে মই ইয়াত ফোন পেৰ পৰা দেখাই দিছোঁ তাৰ মাজতে মই কথা এটা আপোনালোকক কৰিব বিচাৰিছোঁ প্লিজ ভিডিঅ'টো এটা লাইক কৰি দিয়ক কাৰণ আপোনালোকৰ ভালৰ কাৰণে বা আপোনালোকক কিবা এটা শিকাবৰ কাৰণে ভিডিঅ'টো মই ইমান কষ্ট কৰি বনাইছোঁ এটা ভিডিঅ' বনাওঁতে যিহেতু আমাৰ বহুতখিনি কষ্ট হয় চ' প্লিজ আশা কৰিছোঁ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু প্লিজ এটা লাইক কৰি দিয়ক আৰু আপোনাৰ মতামত কমেণ্ট বক্সত কমেণ্ট কৰি জনাব ঠিক আছে তো এতিয়া আমাৰ আকৌ ভিডিঅ'টো টপিকলৈ আহিছোঁ তাৰপিছত আপোনালোকে ফোন পে অপশ্যনটো আপোনালোকে সিলেক্ট কৰি ল'ব তো মই ফোন পে অপশ্যনটো সিলেক্ট কৰি লৈছোঁ ফোন পে অপশ্যনটো সিলেক্ট কৰি লোৱাৰ পিছত আপোনালোকে যোনটো কণ্টিনিউ অপশ্যন আছে কণ্টিনিউত ক্লিক কৰিব তো কণ্টিনিউত ক্লিক কৰাৰ পিছত আপোনালোকে এটা আহিছে চাওক পে নাও ঠিক আছে আপোনালোকে পে নাওত ক্লিক কৰিব এতিয়া পে নাওত ক্লিক কৰাৰ পিছত আপোনালোকৰ অট'মেটিকেলি ফোন পে অপশ্যনটোলৈ গুচি যাব তাত আপোনালোকে গৈ পিনে আপোনালোকৰ প্ৰচেছিং কৰিব আৰু তাৰ পৰা আপোনালোকে আপোনাৰ ফোন পে যোনটো ইউপিআই আইডি আছে ঠিক আছে ইণ্টাৰ ইউপিআই আইডি যোনটো হয় আপোনাৰ চিক্ৰেট নাম্বাৰ যোনটো হয় সেই কোডটো আপোনালোকে বহাব লাগিব ঠিক আছে তো মোৰ যিহেতু ইয়াত নেটটো অলপ শ্ল' হৈ আছে তো অলপ টাইম লাগিছে লোড ল'বলৈ চ' আপোনালোকে ভিডিঅ'টো চাই যাওক স্কিপ নকৰিব ক'তো তো এতিয়া মোৰ যিহেতু ফোন পে'টো মোৰ খোল খাই গৈছে মই মোৰ এইটো যিহেতু প্ৰাইভেচিৰ কাৰণে মই এইটো ব্লাৰ কৰি দিছোঁ আপোনালোকক দেখাব নোৱাৰিছোঁ ঠিক আছে তো মোৰ ফোন পে অপশ্যনটো মই অ'পেন কৰি লৈছোঁ তাৰপিছত আপোনালোকে ইয়াত চাওক লিখা আছে চেণ্ড বুলি ঠিক আছে তো মই চেণ্ড অপশ্যনত ক্লিক কৰি দিছোঁ চেণ্ড অপশ্যনত ক্লিক কৰি দিয়াৰ পিছত আপোনালোকে এতিয়া ইয়াত ইউপিআই আইডিটো যোনটো আপোনাৰ যোনটো ইউপিআই নাম্বাৰ হয় ইউপিআই কোডটো আপোনালোকে ইয়াত বহাব লাগিব ঠিক আছে তো মই ইয়াত ইউপিআই আইডিটো বহাই দিছোঁ মই এইখিনি যিহেতু আপোনাক দেখাব নোৱাৰোঁ ইউপিআই আইডিটো চ' সেইকাৰণে মই
ব্লাৰ কৰি দিছোঁ এয়া চাওক মোৰ পে'মেণ্টটো ছাকচেছফুলি ট্ৰান্সফাৰ হৈ গৈছে ইয়াত চাওক লিখা আছে এয়া চাওক থেংক ইউ ইয়ৰ ফৰ শ্বিপিং উইথ ইউজ ঠিক আছে মোৰ ইয়াত যিহেতু হৈ গ'ল মই এইটো অৰ্ডাৰটো হৈ গ'ল চাওক এয়া চাওক কণ্টিনিউ শ্বিপিং এতিয়া ইয়াত মই কণ্টিনিউ শ্বিপিঙত মাৰিলে যিহেতু মোৰ এইটো অৰ্ডাৰ বুকিং হৈ গ'ল ঠিক আছে একদম ইজি একদম সহজভাৱে আপোনালোকে ভালদৰে এবাৰ কৰিব লাগিব চাব লাগিব যদি আপুনি ভালদৰে নাজানে তো হয়তো আপোনাৰ অসুবিধা হ'ব পাৰে তো সেইকাৰণে এই ভিডিঅ'টো আপোনালোকে এবাৰ চোৱাৰ পিছত আৰু নেক্সট আৰু আপুনি বেলেগ ভিডিঅ' চাবলৈ নালাগে ঠিক আছে তো মোৰ এইটো অৰ্ডাৰ দিয়া হৈ গ'ল তো মই আপোনালোকক দেখাই দিছোঁ মোৰ অৰ্ডাৰ ছেকশ্যনত গৈ পিনে মই দেখাই দিছোঁ মোৰ অৰ্ডাৰটো দিয়াটো ঠিক আছে তো মই মাই অৰ্ডাৰছত আহিছোঁ অৰ্ডাৰছত অহাৰ পিছত এইটো চাওক মোৰ ইয়াত লিখিছে প্ৰিপেইড অৰ্ডাৰ ঠিক আছে মোৰ এইটো অৰ্ডাৰটো হৈ গ'ল আৰু এইটো মোৰ ডেলিভাৰী দেখাইছে 29 জুলাই ঠিক আছে 29 জুলাই দেখাই আছে 29 জুলাই তাৰিখে মোৰ কিন্তু তাৰ আগতে ডেলিভাৰীড হৈ যাব তো বন্ধুসকল আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে মোক কমেণ্ট বক্সত আপোনাৰ মতামত কৰি জনাবলৈ নাপাহৰিব আৰু ভিডিঅ'টো প্লিজ এটা লাইক কৰি দিয়ক আৰু যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক আৰু মই আপোনালোকৰ কাৰণে এনেকুৱা সদায় নতুন ইনফৰমেশ্যন ভিডিঅ' মই লৈ আহিম তো বন্ধুসকল আজি মই আপোনালোকক দেখালোঁ আপোনালোকে মিশ্ব'ত আপোনালোকে ফোনপে'ৰ পৰা কেনেকৈ পে'মেণ্ট কৰিব লাগে তো সেইটো বিষয়ে মই আজি আপোনালোকক দেখাই দিলোঁ ষ্টেপ বাই ষ্টেপ চ' আপোনাৰ মতামত প্লিজ কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক আৰু লগতে মোৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি পিনে কাষত থকা বেল আইকনত দবাই অলটো প্ৰেছ কৰি দিয়ক ঠিক আছে তেন্তে বন্ধুসকল পুনৰ নতুন এটি ভিডিঅ'ৰ সৈতে মই আপোনালোকক লগ পাম আজিলৈ ইমানে বাই